লুকাব নোৱাৰে, ময়ো লুকাব নোৱাৰো, আপোনালোকে লুকাব নোৱাৰে, ইয়াত বহি থকা কোনো লুকাব নোৱাৰে, সকলো পোহৰ যে আহিবই। গতিকে কোনোবাই যদি ইয়াৰ পৰা আত্মসাত কৰিব বিচাৰিছে, অদ্ভুত দুৰ্ভাগ্যজনক কথা, কাৰণ সেইজন ব্যক্তিক মানুহে চিনি পাব। আমুকজন হিতাধিকাৰী, তেখেতে তেখেতলৈ চৰকাৰে আগবঢ়োৱা ধনৰ এটা অংশ তেখেতে মূল কামত ব্যয় নকৰি পেলাই বেলেগ কামত ব্যয় কৰি চৰকাৰৰ যিটো মহৎ পদক্ষেপত চেষ্টা কৰি থাকে, সমাজখনে তেনেধৰণে অভিহিত কৰে, হয়নে? এই কাম কৰা উচিত জানে কি কয় আপোনালোকে, উচিত নেকি? হা, মাননীয় প্ৰধানমন্ত্ৰীয়ে কি কৈছে চাব দেই, কথাবিলাক অত্যন্ত মন কৰিবলগীয়া কথা, আপোনালোকেও গভীৰভাৱে বিষয়বিলাক বিশ্লেষণ কৰিব। সবকা সাথ, সবকা বিকাশ, সবকা বিশ্বাস, সবকা প্ৰয়াস, অৰ্থাৎ আমি প্ৰতিজন ভাৰতীয় একেলগে থাকিব লাগে, একেলগে কাম কৰি পেলাই আমাৰ উন্নয়নৰ যাত্ৰা সফল কৰি তুলিব লাগিব। আৰু আমি প্ৰত্যেকেই প্ৰত্যেকৰ প্ৰতি আস্থাৰ বিশ্বাসৰ পাত্ৰ হ'ব লাগিব। আৰু প্ৰত্যেকগৰাকী নাগৰিকৰ যিটো সমাজৰ প্ৰতি, দেশৰ প্ৰতি দায়িত্ব আছে, সেই দায়িত্ব নিশ্চয় পালন কৰিব লাগিব। এতিয়া আপোনালোকৰ সবকা প্ৰয়াস, আপোনালোকৰ সবকা প্ৰয়াসত আপোনালোকৰ দায়িত্ব আহিল। হিতাধিকাৰী হিচাপে আপোনালোকক অসম চৰকাৰে 50,000, ভাৰত চৰকাৰে 1,50,000, নহয়, এই পইচা আপোনালোকক দিছে। এতিয়া আপোনালোকৰ যিটো প্ৰচেষ্টা, আপোনালোকৰ প্ৰচেষ্টাটো আপোনালোকে প্ৰদৰ্শন কৰক। আপোনালোকৰ তৰফৰ পৰা কৰিব লগাখিনি আপোনালোকে হিতাধিকাৰী হিচাপে কেনেধৰণে নিষ্কাৰ পালন কৰিছে, সেইটো আপোনালোকে প্ৰদৰ্শন কৰক। আৰু যি ব্যক্তিয়ে সঠিকভাৱে নিষ্ঠাৰে এই দায়িত্ব পালন কৰিব, তেওঁ ঘৰটোৱে তাৰ ভাষাটো ক'ব, নহয় সেই ঘৰটোৱে ক'ব আমুকি বৰ ধুনীয়াকৈ ঘৰ বনালে দেই। সাংবাদিক বন্ধুসকল, আজি এটা ঐতিহাসিক এটা দিন, যিহেতু আজি ডিব্ৰুগড় উন্নয়ন প্ৰাধিকৰণৰ এলেকাৰ অন্তৰ্ভুক্ত 5টা পঞ্চায়তৰ যিসকল হিতাধিকাৰীসকলক আজি আমি প্ৰায় 811 জনক আমি ইতিমধ্যে প্ৰথম কিস্তি আৰু দ্বিতীয় কিস্তি যিসকল হিতাধিকাৰী পাইছে তেখেতসকলক লৈ যি আজি সজাগতা সভা আমি আয়োজন কৰিছিলোঁ। আৰু এই সজাগতা সভাত আমাৰ প্ৰাক্তন অসমৰ মুখ্যমন্ত্ৰী, আমাৰ পৰম শ্ৰদ্ধাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, আমি আজি সুগখনত তেখেতক আজি আমি এই সভাত পালোঁ। আৰু লগতে আমাৰ মাজত উপস্থিত আছিল জনপ্ৰিয় বিধায়ক ফুকন ডাঙৰীয়া, তেখেতসকলে আজি আমাৰ হিতাধিকাৰীসকলৰ উপস্থিতিত তেখেতসকলে যাতে ভৱিষ্যতৰ দিনত ভাৰতখন নিৰ্মাণ হ'ব কাৰণে ভাৰতীয় জনতা পাৰ্টীৰ যিটো অন্ত্যোদয় তাক প্ৰতিফলন কৰিবৰ কাৰণে অন্ত্যোদয়ৰ প্ৰতি যি আঁচনি তৈয়াৰী কৰা হৈছে আমাৰ দেশৰ যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত, তেখেতে যেতিয়াই শাসনত আহিল, শাসনত আহিয়ে তেখেতে চিন্তা কৰিছিল যে ভাৰতবৰ্ষখনৰ পৰা যাতে দুখীয়া মানুহ, যাতে একেবাৰে শেষৰ ব্যক্তিজন যাতে সুন্দৰভাৱে সমাজত জীয়াই থাকিব পাৰে, সুন্দৰভাৱে বাসস্থান এটা থাকিব পাৰে, তাৰ কাৰণে চিন্তা কৰাৰ কাৰণে 2022 চনৰ ভিতৰত দেশৰ পৰা যাতে দৰিদ্ৰতা নিৰ্মূল হয় তাৰ কাৰণে যি চিন্তা কৰিছিল, তাৰে হিচাপে আজি এই প্ৰধানমন্ত্ৰী আৱাস যোজনা চহৰাঞ্চলৰ আজি সমগ্ৰ ভাৰতবৰ্ষত এনেধৰণে হৈছে।